গাইজ, এইটো কি মাছ? এইটো কি মাছ কমেণ্ট কৰি জনাব দেই আপোনালোকে জানে যদি এইটো। চ' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি পুৰা মাছ চাফা কৰাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ। সেইটো হৈছে চান্দা মাছ নে কি বুলি কয়। ত' এই মাছটো এতিয়া মই চাফা কৰিম আৰু আজি চান্দা মাছ খাম। সেইদিনা যে ঔটেঙা আনিছিলোঁ আপোনালোকক দেখাইছিলোঁ নহয়, ত' ঔটেঙাৰ লগত এইটো চান্দা মাছটো খাম। ও গাইজ, মাছখিনি ধুনীয়াকৈ কাটি চাটি ধুই ল'লোঁ, পুৰা মুখে চুখে টেষ্ট লাগি গৈছে আজিও। মাছটো বহুত টেষ্ট আছিল আজি, তাৰমানে কি সেইকাৰণে একদম টেষ্ট লাগিছিল মুখে চুখে। ইয়াত চাচোন কাপোৰটো লাগিল টেষ্ট। যোগে ৰ'দত মিলি কিনে অলপ পানীখিনি ধুনীয়াকৈ শুকাই লওক, তাতে তেল নিচিটকৈ ধুনীয়াকৈ দিলোঁ মাছখিনি। এতিয়া শুকাই লওক অলপমান। গাইজ, গোটেই গলম জোপায়া মানে গোটেই ঘামি চামি গ'লোঁ। এতিয়া ঔটেঙাকেইটা কাটো। সিদিনা যিহেতু ঔটেঙা আনিছিলোঁ না, ঔটেঙাখিনি ধুনীয়াকৈ কাটি চাটি ধুই ললোঁ দমকলা। আৰু ইপিনে পিঁয়াজ লৈছোঁ চাৰিটামান, জলকীয়া আৰু ইপিনে আলু কাটি লৈছোঁ ধুনীয়াকৈ দেই গাইজ। চলিগৈ ভৰা আং বিৰাট বঢ়িয়া আনে ঠাইগিৰ আৰু পিঁয়াজ আলু চামৰাংফোৰকে বঢ়িয়া আনে হানালা খাবাই আৰু না। ওমফ্ৰাইয়ে জিৰা মছলা খাব আং দেনালা খাবাই নাই, জিৰা মাবা মাবিফোৰ জিৰা হাইজেং ফালু ওমফ্ৰাইয়ে চামব্ৰাং বিফোৰকে দেনালা খাবাই আৰু না। লগৰ না খিৰাখৌ বঢ়িয়া আনে চানুঙো ফাৰ নালাবাই আং বঢ়িয়া আনে দেইখিনি ৰান্ধজোব্বাই নাই কি বঢ়িয়া নুখাবাই ন নাই। এয়া চাওক মাছৰ মাথা, মাছটো আজি বাছতে একদম বাৰে গাইজ। মাছটো বাছতে মোক পুৰা আঙুলিত কামুৰি দিছে আৰু না, মানে মাছটো অলপ জিন্দা আছিল, মোৰ মাৰিব বেয়া লাগে আৰু সেইকাৰণে অলপ লাহে লাহে কিবা কৰি আছিলোঁ আৰু। তাৰপৰা মাছৰ মুখখন পুৰা মোক হাততে কামুৰি দিছিল আৰু। নেবে ঠাইগিৰখ এই ঠাইগিৰখ মানে মানে বাহাই দিয়ে নালা নাগে আৰু না, বাছত টেষ্টি জাগান। চ' গাইজ, এই ঔটেঙাখিনি ধুনীয়াকৈ এতিয়া অকণমান কি কয় খুন্দি ল'ম আৰু পিচি ল'ম, মানে থকচিত পিচি ল'ম ধুনীয়াকৈ এনেকৈ। ইয়াত থকচিত পিচি আছোঁ, তেতিয়া মানে অলপ সিজিব, মানে অলপ থেতেলাই ল'ব লাগিব, থেকলাই কওঁ আমি থেকলাই ল'ব লাগিব অলপ, তেতিয়া মানে ধুনীয়াকৈ সিজিব আৰু না অলপ গাইজ। কাৰণ অলপ অলপ থেকালি হৈছে, ইমান থেকলাই নল'ব দেই, আকৌ গোটেই গুড়ি হৈ যাব, অলপ অলপ থেকালে হ'ব দেই গাইজ। এতিয়া ধুনীয়াকৈ ইয়াত থকচিত পিচি ল'লোঁ কিবাখিনি ঔটেঙাখিনি হাঁ। এয়া এয়া মাছ ফ্ৰাই কৰি আছোঁ ধুনীয়াকৈ। ত' গাইজ একেবাৰে জ্বলাকৈ সোমাই ল'লোঁ চুকতে। ইয়াত চাওকচোন চুকৰ অৱস্থা ইমান বেয়া হৈ গ'ল, চালা সোমাই গ'ল মানে চুকত বৰা অৱস্থা বেয়া হৈ গ'ল দেই গাইজ। ইয়া আজি আমাৰ চান্দা মাছ খোৱাৰ প্লেনটো কি বেয়া হৈ যাব চাগে, বেয়া বেয়াকৈ সোমাল। আইঅ, যি জ্বলা ধৰি আছে অ, ধুই লওঁ ৰ দেহ ভাল লাগিল। হাতখান মানে চালা লগা আছিল, চকুটো লাৰি ল'লো, খাতাৰনাক চালা দেই চালাটো। এতিয়া ভাল লাগি গ'ল বা চকুটো খুব বেয়া লাগিছিল, দেখা নাপাইছিল লগে লগে। এয়া চাওকচোন গাইজ, চকুটো পুৰা ৰঙা হৈ থাকিল। আইঅ আই কি যে হ'ব, চালা সদায় এনেকৈ হয় মোৰ লগত, সদায় চলা খুন্দিব নাজানো না কি হে গাইজ, সদায় এনেকৈ হয় আৰু না। আইঅ গাইজ, এতিয়া মই আলুখিনি ফ্ৰাই কৰিলোঁ ঔটেঙা জোলৰ কাৰণে, এইখিনি আলুখিনি দি দিছোঁ ৰ আপোনালোকক দেখা দিওঁ ৰ। বহুত কষ্ট পাইছোঁ দেই মই, বহুত কষ্ট পাইছোঁ বা। এইফালে ঔটেঙা আলু ফ্ৰাই কৰি লৈ ইয়া আলু ফ্ৰাই কৰি আছোঁ। চ' আং থাকি দিনা দেই অসংবাই নাই, দি হবাই বঢ়িয়া দি হনাই দা গধু শুনিছে আৰু না। ত' গাইজ অকণমান পানী চানী দি দিলোঁ মই, এতিয়া এইখিনি অলপমান উতলিব দিওঁ ধুনীয়াকৈ ঔটেঙা মাছৰ জোলখিনি। এতিয়া মই ধুনীয়াকৈ আকৌ মাছ ফ্ৰাই ভাজিম আৰু, মাছ অকণমান আছে যিহেতু সেইখিনি ভাজিব লাগিব, একে গৰমৰ উপায় নাই আৰু গোটেই ঘামি জামি গ'লো। ইয়াত গাইজ এইখিনি মাছ ভাজিব লাগিব এতিয়া আৰু, এইয়া ঔটেঙা মাছৰ
So guys, more money to followers are with a huru manu mane huru tikulu followers say he will amar ghor aji bhat khabo ahibo mane by the amar mur husband ko ase bole ke bazir bhat ran kyo nukhua kyo nukhua kyo edino namata bolu ko ase bole to aji ahibo aru aji mane sunday hoitu school ko bondho ase sage he karone amar ghor ahibo bole ei phale guys mur finally hoi gol masor bhaji aru ei phale hodilu bhat bharitia loke huai nai aluhi bula ahi pale moi mat dibo time pona mane Pani khini freeze to thoge aru mur cute si followers tu aise bole taku dekhaoge apuna oh babu sa ang mane sunu ma manam babu manam daniel arjali daniel ada kasi nei hai nunga nisa ada dongo kya mina ayai dihuna ahana aya So guys, finally moon phai bai ni jahani babu no Daniel nam babu ni birat gorom se bale birat gorom guys pura ghami jami gulo ta amar phat phat ready hoi gelo ro kino hai hesa ada kasi na ya for maba bol football gelenayo sinai namung da ya nonga cricket gelna o cricket gelna So guys, moi mane mur followers tu soli buli habsilo aru to lorahe hoy ekdam cute na cute sa hoy babu tu morom laga kya hisi man dhuniya mane mur husband agor pore sin pai bole aru na tor bisot mug kya youtube por pore sin pale aru na baje hoy bole kene khub bhal lage bole baje ma ke mu bahut bhal pai mar ma ke ahi thile humai jay aru amar ghorot jini no hai hablanga bhimaya bo phui bathai ana nadu aru megong to sa sigan la ei karone aru koniya nilo na guys mane mas aru anja he hobo no he karone aku koniya nilo koni boil kori eta eta di maru ba guys kot bhagyo kot ni dio hoisu ji he man road ya sagatu yate dili bhalo bon ki nai phale dio he kare bile road to jawai nai telu bi phale ya sakson kot de me khinte dili bhalo bore khinte dibo lagibo upai nai aru je hetu jagai nai amar khinte dibo lagibo bhat kheni mor followers to বহুত ভাল লাগিছে আজি ফার্স্ট টাইম আহিছে যেটো ফলোয়ার্স আমার ঘরত বিরাট ভাল লাগিছে আর গাইস তে দানা সুখ না বাবু না রে হ্যাঁ পাইলে বা নিজাহানি বাবু পিছা খাম যা হবাই লাসি দে বাবু আলে দেখ নো এই দিক বিদা দে খাম যাবে দে এই কাকে কিটু ভাইটি ধুইনাকে ভাত দিলো ইয়া জাগাছ আছে সিজেল সিজেল হোনে না গাইছে কারণে কে দিলো আর জেই না বাবু কই কই জেয়া So guys, I just bought for us the recent. I bought some curry, khai more followers. Babu to go to gold bhat khai babu ye. To imagine that if you want to do it, or more is it to more bhat khai is to more hegarone. So hegarone So as the video to ekhane bhal lagile video to like, comment, share, subscribe kori di boya gorom aur gutti dagi gold rot.